ମାୟାବିନୀ ଅର୍ଚ୍ଚନା ନାୟକ ଚଉଦ ମାସ ପରେ ଝାରପୁଡ଼ା ଜେଲ୍ରୁ ବାହାରିବା ପରେ বৰ্তমান সত্যব্যাস ঘৰে পহঁচি ঘৰে পহঁচা পৰে আপোনাৰ দৃশ্য দেখুচিহ সম্পূৰ্ণ ভাৱেৰে খুছিৰ মাহ'ল গোটেই তিয়াই হৈছি কাংকিনা বন্দা পনা কৰি মিঠা খুৱাই পাৰিবাৰ লোক ঘৰক পাছোটি নি বৰ কথা হ'ব তুমি পাখে উপস্থিত থাকে সকল সময় আজি জগবন্ধু চান্দ নিজে যাই অৰ্চনা আনিব স্বামী স্ত্ৰী দুইজন যাক আঁচিছিলে আপোনাৰ দৃশ্য দেখুচ্ছা পহঁচা পৰে বৰ্তমান পূজা অৰ্চনা কৰাতি কৰাবাৰ লোক ৰ ঘৰক আনি পাছোডি নি আছিল এবং পুসহ খুশি সহ কথা হয়েছেন অর্চনা এবং তাহারি ভিতরে চৌদমাস ভিতরে বিতি যাই কিনা লেকমেল কথা কুয়া যা যেতবে বড় বড় ব্যবসায়ী ফিল্ম প্রড্যুসর সে ফসাই এবং টঙ্কা মানুলে টঙ্কা মানা পরে প্রথমে খণ্ডগিরি থানার এবং নয়া পল্লী থানার প্রযোজক অক্ষয় পরিযা অভিযোগ করলে এবং যেত তদন্ত করা কমিশনার পুলিশু পয়সা টঙ্কা বাহিছিল অর্থাৎ বেআইন ভাবে অর্থ রোজগার কথা সে সময় সামনা আসি লা এই ঘটনা হাতকু নেকি ইদন্ত সময়েৰে জনা পিছ টকা সবু ৰোজগাৰ কৰি কি বা তাখেৰে গ্ছিত ৰখি সেই সবু আয়েক আৰু বেআইন ভাৱেৰে এইচু অৰ্থ ৰোজগাৰ যৌতিপাই ই এই ঘটনা নিৰা হাইকোৰ্টৰুত্তমূলক ভাৱে জামিন মিলা সপ্তাহে পূৰ্ব আজি ঝাৰপডা জেল সকা বাহাৰপৰা তাৰ যি শৰ্ত ৰ যোন মানে সাক্ষী ৰৈ প্ৰভাৱিত কৰি পাৰিব নাই আৰু দুই লক্ষা দুইজন জামিনদাৰ সিহাৰিছে যদি বাহিৰক যাব চাহবে সেই যাই পাৰিব কোনো ক্ৰাইম চহ সংশ্লিষ্ট ৰবে নে কি জড়িত ৰবে নাই এত চিতৰ্ট ৰূপ কোৰ্টেৰে হাজিৰ কৰা হৈছিল ইতবাৰে চাহিব যোগাযোগে ৰবে আৰু যি তাৰিখ ৰ তাৰিখে কোৰ্ট যায়কি হাজিৰ হ'ব তাৰি ভিতৰত বৰ কথা হ'ল যি বিস্ফোৰক বয়ান শেষ মই ৰখিছিল যেতিয়া জেলে কোৰ্টক যোৱা সময়ৰ যে সময় দে মু কয়ি অডা বদলি যাব সেই তথ্য চাঞ্চল্য তথ্য আদি দিয়ন্তু সময়াৰপেৰে মু সবুকি কথা কয়ি যে ক' মানে তুমি ফচাইছিল কি বৰ বড়ো ব্যৱসায় কাংকি অৰ্চনা ফচাইছিলে অৰ্চনা ফচাই পত্ৰ কোন ৰহস্য ৰছে সময়ত যোন কোৱা যাওক শ্ৰদ্ধাঞ্জলিকি ব্যৱহাৰ কৰি হনীট্ৰাফ বড়ো হনীট্ৰাফ সেই সময়ত চালি যে সবুৰ ৰাকেটৰ পৰ্দাভাছ কৰিবচাই দিয়া যায় য'ত चौध मास से जेल्र काल कठोरी भित्र सिधासल जेल्रु घरको फेरी अर्चना नागरिक तारी भित्र বিস্ফোৰক বয়ানে ৰখি যে সবু কয় কণ কণ কয়ে ক' মানে ফচি লে সময়ত যিহেতু পুলিচ কষ্টডী ভিতৰত আজিটো কে নাহি আজি মুহ খোল নেকি সমান স্থিতি যে কয়ে ক' কয়ে আৰু ক' ক' মানে তাক ফচাইছিলে যোন কথা কোৱা যায়শা বদলি যাব কথা কোৱা যায় ক'ৰপৰাই এতিয়া কৈছিল কিন্তু আজি তাৰ উত্তৰ মতে আমি প্ৰশ্ন পচাৰি থাকোঁ মেডাম আপোন সেই সময়ত কৈছিল যে দহলি যাব যদি কিছু কথা কয় তাৰ আজি কাকি সেই মুহ খুলি নাহি সেই সবুকু নেকি অনেক সাৰা প্ৰশ্ন যে কাংকি চুপ তাৰি ভিতৰত চৌদৰে পুঁচিহি স্বামী মিছিচ্ছিল অৰ্চনা খুছি যোন ঘৰে মাহল তিয়াই হৈছিল আপোনাৰ দেখুওৱে বন্দা পনা কৰি তাৰ ঘৰ ভিতৰত পাছদি নিব অপেক্ষা ৰে মুহ খোলু অৰ্চনা কাংকিনা জেল জুডিয় ভিতৰত চাৰি সৰ্বসাধাৰণক আিচাৰিছে কিন্তু তাৰি ভিতৰত যোন সবু ৰ নিৰ্দিষ্ট নিয়ম সবু ৰ যে কাহ দোষীকু যাখী টেমক প্ৰভাৱিত কৰি পাৰিব নাই ৰাজ্য বাহি য কৌশ ক্ৰাইম চহে জড়িত ৰবে নাই কোনো লোকে সম্পৰ্ক ৰখিব নাই এতিয়া ভিতৰত ৰছে তাৰিখৰ অপেক্ষা ৰতবাৰে মুহ খোলুচোন অৰ্চনা নাগ ভুবনে ভিডিঅ' জৰ্ণালিষ্ট নিৰঞ্জনকাশ পিদিন টিভি